ছাত্ৰ ছাত্ৰীসকল, আমি আজি বৰগীত কবিতাটোৰ বিষয়ে অলপ আলোচনা কৰিম। আৰু এই বৰগীত আমাক পাঠ্যপুথিত কিয় অন্তৰ্ভুক্ত কৰিলে, পঢ়াৰ এটা উদ্দেশ্য আছে, সেই উদ্দেশ্যটোৰ বিষয়ে আমি প্ৰথমতে আলোচনা কৰি লওঁ। পাঠটো নিৰ্বাচন কৰাৰ উদ্দেশ্য, বৰগীত অসমীয়া সাহিত্যৰ এপদ অমূল্য সম্পদ। মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱৰ দ্বাৰা ৰচিত আধ্যাত্মিক ভাৱসম্পন্ন আৰু ৰাগ ৰাগিণীযুক্ত গীতসমূহক বৰগীত বুলি কোৱা হয়। বৰগীত কাক বোলে প্ৰশ্ন আহিব পাৰে, যে মহাপুৰুষ শংকৰদেৱ আৰু মাধৱদেৱৰ দ্বাৰা ৰচিত আধ্যাত্মিক ভাৱসম্পন্ন আৰু ৰাগ ৰাগিণীযুক্ত গীতসমূহক বৰগীত বুলি কোৱা হয়। বৰগীতত এটা নিৰ্দিষ্ট ৰাগ থাকে, সুৰ থাকে, তাল থাকে, আৰু এই সুৰ তাল ৰাগ সকলোবোৰ মিলাই বৰগীতৰ এটা সুকীয়া সুৰ সৃষ্টি কৰি লৈছে। আৰু ইয়াৰ উপৰিও প্ৰত্যেকটো বৰগীততে আধ্যাত্মিক ভাৱ প্ৰকাশ পাইছে। আধ্যাত্মিক ভাৱ মানে তোমাৰ অন্তৰৰ পৰা যিটো ভগৱানৰ ওপৰত প্ৰাৰ্থনা কৰা যিটো ভাৱ বা আধ্যাত্মিকতা, অন্তৰৰ পৰা যিটো জাগ্ৰত হয় ভাৱটো, সেই ভাৱটো প্ৰকাশ পাইছে বৰগীতসমূহত। আৰু বৰগীতসমূহত বিশেষকৈ ভগৱান শ্ৰীকৃষ্ণ বা বিষ্ণুৰ যি মহিমা, সেই মহিমাৰ বিষয়ে প্ৰত্যেকটো বৰগীততে প্ৰকাশ পাইছে। সেইকাৰণে গীতৰ ভিতৰত শ্ৰেষ্ঠতা প্ৰদান কৰিবৰ কাৰণে এই গীতবোৰক বৰগীত আখ্যা দিয়া হয়। বৰগীতত বেদ উপনিষদৰ মৰ্মাৰ্থ, বৈষ্ণৱ ধৰ্মৰ উপাস্য দেৱতা শ্ৰীকৃষ্ণৰ মহিমা আৰু ভক্ত হৃদয়ৰ আকুল প্ৰাৰ্থনা সাংগীতিক ভাষাৰে বৰ্ণনা কৰা হৈছে। বৰগীতসমূহত কি কৰা হৈছে, বৰগীতৰ বিষয়বস্তু কি কি তেতিয়াহ'লে, যে বৰগীতত বেদ উপনিষদৰ মৰ্মাৰ্থ, বৈষ্ণৱ ধৰ্মৰ উপাস্য দেৱতা শ্ৰীকৃষ্ণৰ যি মহিমা আৰু শ্ৰীকৃষ্ণৰ একান্ত ভক্ত হৃদয়ৰ আকুল প্ৰাৰ্থনা সাংগীতিক ভাষাৰে বৰ্ণনা কৰা হৈছে। বৰগীতৰ বিষয়বস্তুক লীলা, বিৰহ, বিৰক্তি, পৰমাৰ্থ, সুৰ, চাতুৰী এই ছটা ভাগত ভাগ কৰা হয়। বৰগীতৰ বিষয়বস্তু কেইটা ভাগত ভাগ কৰা হয় বুলি প্ৰশ্ন আহিব পাৰে, বা বৰগীতৰ বিষয়বস্তুসমূহ লিখা, লীলা, বিৰহ, বিৰক্তি, পৰমাৰ্থ, সুৰ, চাতুৰী এই ছটা ভাগত বৰগীতক ভাগ কৰিছে। শ্ৰীকৃষ্ণৰ শিশুলীলা বা শ্ৰীকৃষ্ণৰ শিশুকালৰ বিভিন্ন লীলা মাধৱদেৱৰ গীতসমূহত প্ৰকাশ পাইছে। তদুপৰি মাতৃ যশোদা আৰু পুত্ৰ শ্ৰীকৃষ্ণৰ স্নেহপূৰ্ণ মমতাময় সম্পৰ্কৰ মনোৰম বৰ্ণনা মাজেৰে মাতৃ পুত্ৰৰ চিৰন্তন ৰূপ পৰিস্ফুট হৈছে। বৰগীতসমূহত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ দুয়োজনাৰে ভগৱান শ্ৰীকৃষ্ণৰ দুটা স্তৰ প্ৰতিফলিত হৈছে। মাধৱদেৱৰ বৰগীতসমূহত ভগৱান শ্ৰীকৃষ্ণৰ শিশুলীলা বা শিশুকালৰ যিবোৰ লীলা, মাতৃ যশোদাৰ যিবিলাক কাণ্ড কাৰখানা বা মাতৃ যশোদাক তেওঁ যি কি কি আমনি কৰিছিলে, গোপালৰ বালকসকলৰ লগত বা গোকুলৰ বালকসকলৰ লগত, গোপিনীসকলৰ লগত কেনেধৰণৰ তেওঁ লীলা কৰিছিলে, এই সকলোবোৰ কথা মাধৱদেৱৰ বৰগীতসমূহত প্ৰকাশ পাইছে। আনফালে শংকৰদেৱৰ বৰগীতসমূহত শ্ৰীকৃষ্ণৰ পূৰ্ণ বয়সৰ, অৰ্থাৎ তেওঁ যি পূৰ্ণ বয়স মানে তেওঁৰ
শিশুৰ পৰা যিটো প্ৰাপ্তবয়স্ক হয়গৈ সেই বয়সৰ কথা প্ৰকাশ পাইছে। তদুপৰি মাতৃ যশোদা আৰু পুত্ৰ শ্ৰীকৃষ্ণৰ স্নেহপূৰ্ণ মমতাময় সম্পৰ্কৰ মনোৰম বৰ্ণনাৰ মাজেৰে মাতৃপুত্ৰৰ চিৰন্তন ৰূপ পৰিস্ফুট হৈছে মাধৱদেৱৰ বৰগীতসমূহত। ছাত্ৰ ছাত্ৰীসকলে বৰগীতৰ বিশেষত্ব সম্পৰ্কে জ্ঞাত হোৱাৰ লগতে মাধৱদেৱে ৰচনা কৰা বাৎসল্য ৰসপূৰ্ণ বৰগীতৰো যাতে আভাস পাব পাৰে সেই উদ্দেশ্যে এই বৰগীতটোত পাঠ্যক্ৰমত সন্নিৱিষ্ট কৰা হৈছে। মাধৱদেৱৰ বৰগীতৰ ধাৰণা বা বৰগীতসমূহৰ বিশেষত্ব লগতে মাধৱদেৱৰ বৰগীতসমূহত কেনেদৰে বাৎসল্য ৰস মানে বাল্যকালৰ যিটো ৰস তেওঁ ধৰক বাল্যকালত এই শিশুকালত কেনেকুৱা ধৰণৰ লীলা কৰিছিলে, গৰু চৰাবলৈ যাওঁতে কি কি ঘটনা ঘটিছিলে, এই সকলোবোৰ ৰসপূৰ্ণভাৱে বৰগীতসমূহত প্ৰতিফলিত কৰিছে আৰু তাৰে এটা আভাস পাবৰ কাৰণে এই বৰগীতটি আমাক পাঠ্যপুথিত অন্তৰ্ভুক্ত কৰি দিছে। বৰগীতটো হৰিনাৰায়ণ দত্তবৰুৱাৰ সম্পাদিত বৰগীত নামৰ গ্ৰন্থখনৰ পৰা লোৱা হৈছে। এই বৰগীতটো ক'ৰ পৰা লোৱা হৈছে যে বৰগীতটো হৰিনাৰায়ণ দত্তবৰুৱা সম্পাদিত বৰগীত নামৰ গ্ৰন্থখনৰ পৰা লোৱা হৈছে। হ'ল, এতিয়া লেখকৰ পৰিস্থিতি। লেখক কোন? মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ। মাধৱদেৱ কিমান চনত জন্ম হৈছিলে? 1489 খ্ৰীষ্টাব্দত উত্তৰ লখিমপুৰৰ নাৰায়ণপুৰ অঞ্চলত মাধৱদেৱৰ জন্মগ্ৰহণ হয় বা জন্মগ্ৰহণ কৰে। তেওঁৰ পিতৃৰ নাম কি আছিলে? এক মিনিট, মই ভিডিঅ'ত হেৰিটো উলিয়াই লৈছোঁ। তেওঁৰ পিতৃৰ নাম আছিল গোবিন্দগিৰি। পিতৃৰ নাম আছিলে গোবিন্দগিৰি। ৰাজেন্দ্ৰ অধ্যাপকৰ ছাত্ৰশালাত তেওঁ আনুষ্ঠানিক শিক্ষা লাভ কৰে। পিতৃৰ মৃত্যুৰ কিছুকাল পিছত শংকৰদেৱৰ সৈতে মাধৱদেৱৰ প্ৰথম সাক্ষাৎ হয়। এইখিনিলৈকে হ'ব। ইয়াতে দুটা কেইবাটাও প্ৰশ্ন ইয়াত হৈ গ'ল বা আমি পাম যে মাধৱদেৱ কেতিয়া জন্ম হৈছিলে, তাৰপিছতে মাধৱদেৱৰ দেউতাকৰ নাম কি আছিলে, মাধৱদেৱৰ শিক্ষাগুৰুৰ নাম কি আছিলে বা তেওঁ ক'ত শিক্ষা গ্ৰহণ কৰিছিলে, তাৰপিছতে শংকৰদেৱক মাধৱদেৱে কেতিয়া দেখা সাক্ষাৎ হয়, শংকৰদেৱ আৰু মাধৱদেৱৰ যিটো দেখা সাক্ষাৎ হৈছিলে এই সন্ধিক্ষণক মণিকাঞ্চন সংযোগ বুলি কোৱা হয়। শংকৰদেৱ আৰু মাধৱদেৱৰ সাক্ষাতৰ ঐতিহাসিক সাক্ষাতক বা ঐতিহাসিক যি সন্ধিক্ষণ, এই সন্ধিক্ষণক মণিকাঞ্চন সংযোগ বুলি অভিহিত কৰা হয়। এই সাক্ষাততে মাধৱদেৱে শংকৰদেৱৰ শিষ্যত্ব গ্ৰহণ কৰে। পৰৱৰ্তী সময়ত মাধৱদেৱেই শংকৰদেৱৰ প্ৰিয় আৰু প্ৰধান শিষ্য হৈ পৰে। তোমালোকে শংকৰদেৱ আৰু মাধৱদেৱৰ প্ৰথম সাক্ষাৎ বা মণিকাঞ্চন সংযোগ বুলি কিয় কোৱা হয় তেওঁলোকক সেই সন্ধিক্ষণক, বা মণিকাঞ্চন সংযোগ বুলিলে কি বুজা প্ৰশ্ন হ'ব পাৰে। তো তোমালোকে সকলোৱে শুনি লোৱা বা বুজি লোৱা যে মণিকাঞ্চন সংযোগ, শংকৰদেৱ আছিল বৈষ্ণৱ পন্থা মানুহ আৰু মাধৱদেৱ আছিলে শাক্ত পন্থা মানুহ। শংকৰদেৱ আৰু মাধৱদেৱৰ দুয়োটা পন্থা আছিলে অতি ঘোৰ বিৰোধী আছিলে। যেতিয়া মাধৱদেৱৰ মাক অসুস্থত পৰিছিলে তেতিয়া মাধৱদেৱে মাকৰ পৰা অলপ দূৰৈত আছিলে, অৰ্থাৎ বৰপেটা ফালে আছিলে। সেই সময়ত যাতায়াতৰ ব্যৱস্থা বিশেষকৈ জলপথেৰে
বেছি সুচল আছিল। মাধৱদেৱে মাকৰ অসুখৰ কথা গম পালে আৰু তেওঁ খৰধৰকৈ মাকৰ ওচৰলৈ লখিমপুৰলৈ উত্তৰ লখিমপুৰ নাৰায়ণপুৰ অঞ্চললৈ আহিছে বৰপেটাৰ পৰা। আহি থাকোঁতে বাটতে তেওঁ দুৰ্গাদেৱীলৈ মাতৃক সুস্থ কৰাৰ উদ্দেশ্যে এটি পাঠা ছাগলী আগ কৰিছিল আৰু সেই অনুসৰি মাতৃ সুস্থ হৈ পৰিছিলে আৰু দুৰ্গা পূজাৰ সময়ত মাধৱদেৱে দুৰ্গাদেৱীৰ ওচৰত পাঠা ছাগলী এটা দিয়াৰ কথা আহি পৰিছিল। তেতিয়া মাধৱদেৱৰ বৈনাই ৰামদাসক তেওঁ এটি পাঠা ছাগলী বিচাৰিবৰ কাৰণে পঠিয়াইছিলে আৰু সেই পাঠা ছাগলী বিচাৰিবলৈ যাওঁতেই শংকৰদেৱৰ লগত আনুষ্ঠানিকভাৱে দেখা সাক্ষাৎ কৰাইছিল। ৰামদাস আছিল শংকৰদেৱৰ প্ৰিয় শিষ্য বা শংকৰদেৱৰ শিষ্য আছিলে, বৈষ্ণৱ ধৰ্মাৱলম্বী আছিলে আৰু সেইকাৰণে তেওঁ বলি বিধান বিশ্বাস কৰা নাছিল। কিন্তু ককায়েক বা জেঠাইক মাধৱদেৱৰ কথা ৰাখিবৰ উদ্দেশ্যে তেওঁ দুদিন তিনিদিন বিচাৰি যোৱাৰ ভাও ধৰিছিল আৰু শেষত মাধৱদেৱক কয়হি যে এনেকুৱা এজন মানুহ আছে যিয়ে নেকি তোমাৰ পাঠা ছাগলী ধৰি ৰাখি থৈছে, কোনোপধ্যে আনিবলৈ নিদিয়ে। আৰু তেতিয়া মাধৱদেৱে খং কৰি সেই মানুহজন কোন মোক তেওঁৰ ওচৰলৈ লৈ যোৱা বুলি কৈ খঙতে টিঙিৰি তোলা হৈ শংকৰদেৱৰ ওচৰত তৰ্ক যুদ্ধৰ কাৰণে সাজু হৈ আহিছিল। আৰু সেই চেগতে ৰামদাসে শংকৰদেৱৰ লগত মাধৱদেৱক তৰ্কযুদ্ধত অৱতীৰ্ণ কৰাইছিলে। সুদু তিনিদিন তেওঁলোকৰ মাজত তৰ্কযুদ্ধ হৈছিলে, বহুত সময় হৈছিল কিন্তু তৰ্কযুদ্ধত দুয়োজনেই পাৰ্গত আছিলে। শেষত মাধৱদেৱে শংকৰদেৱৰ ওচৰত শৰণ লৈছিলে আৰু এই শৰণ লোৱাৰ সুযোগকণকে মণিকাঞ্চন সংযোগ বুলি কোৱা হয়। তাৰপিছতে মাধৱদেৱে নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰাৰ লগতে কাব্য, নাট, পদ, ভটিমা, গীত আদি ৰচনা কৰি অসমীয়া সাহিত্যক সমৃদ্ধ কৰিছে। তেওঁ আদিকাণ্ড ৰামায়ণ, ৰাজসূয় কাব্য আদি আখ্যানমূলক গ্ৰন্থ অৰ্জুন ভঞ্জন, পিম্পৰা গুচোৱা, ভূমি লেটুৱা আদি নাট আৰু ভালেমান বৰগীত ভটিমা ৰচনা কৰে। মাধৱদেৱৰ সাহিত্যৰাজি পৰিচয় দিয়া বা মাধৱদেৱৰ সাহিত্যৰাজি লিখা প্ৰশ্ন আহিব পাৰে। তেওঁ কি কি ৰচনা কৰিছিলে? কাব্য মানে কবিতা, নাটক, ভাওনা, পদ, ভটিমা, গীত আদি ৰচনা কৰিছিলে। ইয়াৰ উপৰিও তেওঁ আদিকাণ্ড ৰামায়ণ, ৰাজসূয় কাব্য আদি আখ্যানমূলক গ্ৰন্থ অৰ্জুন ভঞ্জন, পিম্পৰা গুচোৱা, ভূমি লেটুৱা আদি নাট তেওঁ, ইয়াৰ উপৰিও বৰগীত ভটিমা তেওঁ উল্লেখযোগ্য সাহিত্যৰাজি বা উল্লেখযোগ্য। যে আদিকাণ্ড ৰামায়ণ মানে কি? বাল্মীকিয়ে সপ্তকাণ্ড ৰামায়ণ পদবন্ধেৰে নিবন্ধিলোঁ এই কথাটো কৈছিলে, কিন্তু তেওঁৰ ৰামায়ণৰ 5টা কাণ্ডহে পোৱা যায়। ইয়াৰে আদিকাণ্ড আৰু উত্তৰাকাণ্ড মহাপুৰুষ মাধৱদেৱ আৰু শংকৰদেৱে 2টা কাণ্ড সংযোগ কৰি মুঠ 7টা কাণ্ড বা সপ্তকাণ্ড সম্পূৰ্ণ কৰিছে। এই আদিকাণ্ডত আছে ৰাম লক্ষ্মণৰ যি বাল্যকালৰ কথা বা বাল্যকালৰ যিবিলাক কাণ্ড বা লীলা, এই সকলোবিলাক প্ৰকাশ পাইছে। তাৰপিছতে বাকীবোৰ তেওঁলোকৰ কাণ্ড অনুসৰি বিভিন্ন ধৰণৰ পৰিচয় পোৱা গৈছে।
অৰণ্যকাণ্ডত অৰণ্যত থকাখিনি, কিষ্কিন্ধাকাণ্ডত কিষ্কিন্ধাত থকাখিনি, সুন্দৰাকাণ্ডত সুন্দৰ লংকাৰ যিবিলাক সৌন্দৰ্য সেইবিলাক প্ৰকাশ পাইছে। ঠিক এনেদৰে কাণ্ড অনুসৰি তেওঁলোকৰ সেই ঠাইসমূহৰ বা সেই সময়ৰ পৰিচয়বিলাক পাই গৈছে। কিন্তু আদি কাণ্ড হৈছে মাধৱদেৱে ৰচনা কৰা ৰাম লক্ষ্মণৰ যি বাল্যকালৰ কথা, বাল্যকালৰ কাহিনী, এই সকলোবোৰ প্ৰকাশ পাইছে। সেইকাৰণে আদিকাণ্ড ৰামায়ণ মাধৱদেৱৰ আৰু উত্তৰাকাণ্ড ৰামায়ণ শংকৰদেৱৰ, ইয়াৰ উপৰিও ৰাজসূয় কাব্য আদি আখ্যানমূলক গ্ৰন্থ ৰচনা কৰিছিলে। অৰ্জুন ভঞ্জন, মনত ৰাখিবা, অৰ্জুন ভঞ্জন মহাপুৰুষ মাধৱদেৱৰ এইখনেই এখন পূৰ্ণাংগ নাট বা ভাওনা, বাকীবিলাক তেওঁ ভটিমা বুলি কোৱা হয়। অৰ্জুন ভঞ্জনখনক অকল ভাওনা বুলি কোৱা হয়। হ'ব, নামঘোষা তেওঁ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ। আমাৰ প্ৰত্যেকৰে ঘৰতে আছে নামঘোষা। নামঘোষাখনক হেজাৰী ঘোষা বুলিও কোৱা হয়। হেজাৰী ঘোষা কিয় কোৱা হয়? যে এহেজাৰ এটা ঘোষা থকাৰ কাৰণে নামঘোষাখনক হেজাৰী ঘোষা বুলি কোৱা হয়। আৰু এই নামঘোষাখনেই মহাপুৰুষ শংকৰদেৱৰ জীৱনৰ কীৰ্তিস্তম্ভস্বৰূপ হৈ পৰিছে বা কীৰ্তিস্তম্ভস্বৰূপ। তেওঁ ৰচনা কৰা বৰগীতৰ সংখ্যা হৈছে 157। 1596 খ্ৰীষ্টাব্দত কোচবিহাৰত মাধৱদেৱৰ বৈকুণ্ঠ পয়ন হয়। হ'ব ছাত্ৰ ছাত্ৰীসকল, মহাপুৰুষ মাধৱদেৱৰ চমু পৰিচয়, বৰগীত কাক বোলে, বৰগীতৰ বিশেষত্ব আৰু মাধৱদেৱৰ সাহিত্যৰাজিৰ বিষয়ে আমি আলোচনা কৰিলোঁ। আজি কবিতাটোৰ সম্পূৰ্ণ আমি আলোচনা নকৰোঁ, আজি মাত্ৰ এবাৰ পঢ়ি থৈছোঁ। তো বাকীখিনি অহা নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম। সকলোৱে কবিতাটো পঢ়ি বুজিব নোৱাৰা যিবিলাক টান টান শব্দ, সেইবিলাক নোট ডাউন কৰি থৈ দিবা। ৰাগ কৌ উঠৰে বাপু, উঠৰে উঠ উঠ বাপু, গোপাল সেই নিশি পৰভাত ভৈল, কমল নয়ন বুলি ঘনে ঘন জখুৱা ডাকিতে লৈল, মূৰ প্ৰাণধন সুচান্ত বয়ন, গাঁও চালি তেজ নিন্দ, সৰ্বপুৰুষৰ শিৰৰ ভূষণ, তুমি সেয় বাপু গোবিন্দ, মূৰ পুত্ৰ বুলি জখুদা গোৱালি বুকে বান্ধি কোলে লৈলা, বয়নে চুম্বন কৰি ঘনে ঘন। ছাত্ৰ ছাত্ৰীসকল, আমি আজি ইমানতে সামৰিছোঁ। ভিডিঅ'টো বহুত দীঘলো হৈছে। অহাৰ ভিডিঅ'ত বা নেক্সট ভিডিঅ'টোত আমি অকল কবিতাটোৰ আলোচনা কৰিম, কবিতাটোৰ ওপৰত আমি এটা ভিডিঅ' কৰিম। সেইকাৰণে আজি এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। মই যিকেইটা প্ৰশ্ন উল্লেখ কৰিলোঁ, এই গোটেইকেইটা প্ৰশ্ন তোমালোকে কৰি মোক দিব লাগিব।